Everyone, hokolko swagatam janaisu mor ei noti video le akha koru apnalo bahut beshi bhale ase bortoman moyu bhale asu aru etia ratipua 11 ta bajile ekdom pura karakara 11 ta bajise gaadui bhat khai kori asori hoilolu aru ulai asu je bazar koribole jam kapuror bazare mane he khuage nai amar bazar kori kori baki mantra kapur khini amar bazar kori hoi gol baki nijor karone etu bazar koribo lagibo so tar karone jaam ulai mane So, I will start the video. I will start the video. I will start the video. So share kori maru ki nokol hokolo khe sathi go video আমি আহি পাই গলোহি সারিয়ালি আৰু আমাৰ টেটাবাৰ সাইলি থকা বিহানী ক্লড ষ্টোৰ বুলি কয় তাতে হুমাইছো কাপোৰ চাই আছে এফালে বা চাই আছে ইয়াত মানে কি সকলো ধৰণৰ বস্তু পোৱা যায় পাটমুগা পৰা আদি কৰি আৰু ইপিনি আমাৰ টেটাবাৰ সাইলিতে আছে তাৰ পিছত আহি পিনি আমি মুদিছ ষ্টোৰ হুমাইছো হি দুটা মান বস্তু প্ৰয়োজন আছে ইয়াৰ পৰা লবলগিয়া সো তাত আমি চাই আছো আৰু এফালে চাই আছো বেগ চাই আছো যি দুটা প্ৰয়োজন হ'ব ন বস্তু ভৰাবলে সো চাই আছো কি লওঁ কি কথা আৰু গম পাই এপিনে এখিতে ৰখি আছো হি আহিপিনি বজাৰ কৰি আহিলো আহি সাইলি পৰা ডাইক আহি কম স্কুলত এপিনে স্কুল ছুটি দিব জি হেতু 5 মিনিট আছে আৰু 5 মিনিট থকাত আমি পাই গলো হি আহি কৰি কি কি কিনিলো কি কথা আৰু সকলোখিনি ঘৰত গৈ দেখাই থাকিম গৈ আৰু এতিয়া তা আহিলো ভাগে জানি তাৰপিছত ঘৰলৈ যাম ন ঘৰৰ তাৰপিছত দেখাই থাকিম আৰু চাই দিব পাই গলো হি ঘৰ আহি পাই প্ৰথমতে কাপোৰ গিতা মেলি ললো ৰোডত আৰু ফুকুৱা কাপোৰখিনিও লৈ আনিছো ভিতৰলৈ যেতিয়া ৰোডটো বহুত টানকে দিছে সেইকাৰণে কাপোৰ ফুটুককেনে শুকাই যায় আৰু ঠাণ্ডা দিনত কাপোৰ ইনেও সোনকালে শুকায় গলোহি আৰু আনিলো নিজৰ কাৰণে আনিছো প্ৰয়োজনীয় বস্তু কেইটামান প্ৰথমতে হৈছে এই দুটা দুটা বেগ আনিছো একদম ডাঙৰ ডাঙৰ দুটা বেগ যেতিয়া বস্তুবোৰ ভৰাব লাগিব বাকি বাৰু ট্ৰাংকত ভৰাব লাগিব কিছুমান বস্তু ট্ৰাংকত সকলো বস্তু ভৰাব নোৱাৰি যেতিয়া মানুহৰ কাপোৰ কানিবোৰ ভৰাব কাৰণে এইটো এনেকুৱা ডাঙৰ ডাঙৰ দুটা বেগ আনিছো আৰু বহুত ভাল হয় বেগকেইটা মানে ডাঠ হয় কোৱালিটিও ভাল আৰু বেছি দামৰো নহয় বেগবোৰ বহুত সস্তাতে পাইছো বাৰু অনলাইনতো একেটা দামতে দেখাই আছিলে মই চাইছিলোঁ আৰু এইটা দুটা বেগ আনিছো কাপোৰ ভৰাবৰ কাৰণে তাৰপিছত এইটো এইটো আনিছোঁ চেয়াৰ কভাৰ যিহেতু চোফাটোত পাৰিবৰ কাৰণে লাগিব এইটো কালাৰৰ আনিছোঁ এইকেইটা 10 পিচ আছে ইয়াত তাৰপিছত নেক্সট আছে এখন এখন বেডশ্বীট আমি বেডশ্বীট দুখন বিচাৰি গৈছিলোঁ কিন্তু আমি যিটো বেডশ্বীট বিচাৰি গৈছিলোঁ সেইটো নাপালোঁ তাৰপিছত কটনৰ এখন আনিছোঁ আৰু এটা বিচাৰিছিলোঁ যে এইটো এম্ব্ৰইডাৰী কৰা বিচাৰিছিলোঁ মানে পাই আজিকালি দেখিছোঁ তেনেকুৱা আৰু সেই এম্ব্ৰইডাৰী কৰাটো আচলতে দোকানত নাপালোঁ ইয়াত আকৌ বেলেগৰ পৰা আনিবগৈ লাগিব নহয় যোৰহাট গ'লে আনিবগৈ লাগিব আৰু আনিলোঁ এতিয়া এইটো ডাবল বেডশ্বীট আনিছোঁ এইটো নাই খোলা এইখিনি আছে গাঁৱৰ দুটা আছে আৰু এখন বেডশ্বীটখন বিগ চাইজ মানে ডাঙৰ চাইজৰ আনিছোঁ আৰু মানে এইটো খোলা নাই কালাৰটো হৈছে এইটো এনেকুৱাই আহিব বেডশ্বীটখন আনিলোঁ তাৰপিছত আৰু আনিলোঁ আমাৰ যিটো ৰুম হ'ব তাত চ' সেই ৰুমটোৰ কাৰণে আনিছোঁ এইকেইটা আউটডোৰ আৰু ইনডোৰ দুইটাৰ কাৰণে হয় বনাব লাগিব আচলতে সেইখন মানে কি কি কাৰণে যিখন হয় নহয় ইয়াৰ চাইজটো মানে নিমিলিব পাৰে নে পিছত বনাই ল'ব লাগিব তথাপিতো লৈ আনিছোঁ এইটো এনেকুৱা ধৰণৰ আনিছোঁ এইটো কালাৰৰ এনেকৈ মানে ওপৰটো আহিব প্ৰিণ্টেড তাৰপৰা এইফালে আহিব এইটো হেৰিয়ৰ মানে এনেকুৱা দুটা হেৰিয়ৰ থকা ইয়াৰ লৈছোঁ তিনিখন আৰু এইকেইটাই আনিলোঁ আৰু এইকেইটা মানে মোৰ লগত নিব কাৰণে চ' আৰু এখন বেডশ্বীট আনিম আমি সেই বেডশ্বীটখন মানে সেই তেনেকুৱা আনিম যেনেকুৱা বিচাৰিছোঁ মই মানে মনত ভাবি থৈছোঁ আৰু মানে এম্ব্ৰইডাৰী কৰা আৰু এনেকুৱা মানে কোচ কোচ দিয়া আৰু এনেকুৱা ফুল লগাই দিয়া নিচিনা তেনেকুৱা এখন ল'ম বুলি ভাবিছোঁ চ' সেইখন আজি বিচাৰি নাপালোঁ হ'ব চবতে বিচৰালে পালোঁ হয় টাইমটো মিলাব নোৱাৰিলোঁ আচলতে বেলেগ এদিন আকৌ বিচাৰিব লাগিব আচলতে সেইখিনি আৰু বস্তু একদম মানে ছোৱালীক বহুতখিনি বস্তুৰ প্ৰয়োজন হয় যাৰ ঘৰত বিয়া পাতিবলৈ পাতি গৈছে অলৰেডি তেওঁলোকে গম পাইছে আৰু যোনে পাতিবলৈ মানে ল'ব নহয় তেওঁলোকে নিশ্চয় গম পাব ইমান যে বস্তু দৰকাৰ নহয় সকলোৰে দৰকাৰ হয় ল'ৰাঘৰটো দৰকাৰ হয় ছোৱালীঘৰটো দৰকাৰ হয় তথাপিতো মানে সমানেই হয় আৰু দুয়োটা পক্ষ চ' এইখিনি বস্তু আৰু এতিয়া কিনি ল'লোঁ আৰু আছেই লাহে লাহে গোটাই আছোঁ এটা এটাকৈ বস্তু আচলতে একেলগে কিনিবলৈ আমাৰ সময়ো নিমিলে আৰু বিশেষকৈ মানুহো নাই তেনেকৈ বায়ে মই দুজনীয়ে মিলাইহে কৰিবলগীয়া হয় সেইকাৰণে আৰু এনেকৈ আনি থকা হৈছে এটা এটাকৈ বস্তু
চাউল ক্রিম চেনি লোলছো জলপান খাবলে লৈছো দৈ আমি উঠনি আহোঁতে মানে ক্রিমহে লৈ আনিলোঁ দৈ নাপালোঁ আৰু এইখিনি বাহিৰতে মানে কি এইখিনি আমাৰ জুই ধৰা হয় নতুনকৈ এইখিনি আকৌ ধৰিবলৈ ল'লে পিছফালে হয় দুৱাৰমুখতে চ' যিটো ঠাণ্ডা দিন ন আৰু মাহ মাহটো বহুত বেছি ঠাণ্ডা পৰিছে আপোনালোকৰ ফালে কি পৰিছে জনাব বেছি ঠাণ্ডা নে কমতি ঠাণ্ডা আমাৰ বহুত বেছি ঠাণ্ডা চ' মায়ে জলপান দিছে তাকে জলপান খাই লওঁ যিহেতু এতিয়া চাৰিটাই বাজিব হ'ল নাজানো তুমি কি খাব লৈছো চান পাপৰি চ' তাকে খাই লওঁ আৰু আজিলৈ বাই বাই নতুন এটা ভিডিঅ'তে আকৌ লগ পাম তেওঁলোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বহুত বহুত ধন্যবাদ আৰু যদি নতুন ভিউৱাৰ যিসকলে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব আৰু এইখিনি এয়া মায়ো খাই আছে বাহিৰতে আৰু এইফালে মই খাই ল'ম এইখিনি চ' পাছফালে আমি এইখিনি জুই ধোৱা হয় ন চ' এইখিনি জুইখিনি বহি লৈ আৰু খাই আছোঁ